First question, the ratio of speed of a cycle 12 km per hour to the speed of a scooter 36 km per hour. ঠিক আছে এতিয়া আমি এটা স্পীডৰ ৰেচিও ওলাব লাগিব প্ৰথম চাইকেলখনৰ স্পীড এটা দিয়া আছে আৰু দ্বিতীয়তে স্কুটাৰ এখনৰ স্পীড এটা দিয়া আছে এইটো হল 12 কিলোমিটাৰ প্ৰতি ঘণ্টা হিচাপত দিয়া আছে আৰু দ্বিতীয়তে স্পীড এটা দিয়া আছে 36 কিলোমিটাৰ প্ৰতি ঘণ্টা হিচাপত দিয়া আছে এতিয়া ইহঁতৰ কি লাগে অনুপাত লাগে ৰেচিও লাগে ৰেচিও মানে ইয়াত এনে আনসার চালে বুজা যায় যে অনুপাততে ওলাব আছে তাৰ মানে ওপৰটা থাকিব তলৰটা থাকিব ঠিক আছে এতিয়া আমাৰ ইয়াৰ কেলকুলেচন মতে কিমান আহিব চাই লওক কিমানে কাটা যাব চাও 12 ৰে ওপৰে তলে কাটা গৈছে 12 ইয়াক কেবা যাব 3 বা যাব ওপৰত একো না থাকিলে মানে এটা 1 দিব লাগিব তাৰ অৰ্থ বুজা গৈছে 1:3 হ'ব শুদ্ধ আনসার অৰ্থাৎ বি অপচন থকা আনসারটো হ'ব শুদ্ধ দা ৰেচিও অফ 10 মিটাৰ টু 10 কিলোমিটাৰ ঠিক আছে ইহঁতৰ ৰেচিও ওলাব লাগিব 10 মিটাৰ দিয়া আছে আনহাতে লিখা আছে 10 কিলোমিটাৰ ৰেচিও ওলাব যাওঁতে মন কৰিব যে ইহঁতৰ একক কেটা একক হৈ আছে নে নাই গতিকে আমি 10 মিটাৰ মিটাৰ মানেতো মিটাৰে হৈ আছে ঠিক আছে 10 কিলোমিটাৰ মানে আপুনি বুজিব লাগিব 10,000 মিটাৰ এইটো হৈছে শুদ্ধ আনসার তেনেকুৱা ক্ষেত্ৰত 00 কাটক থকাখিনি কি হ'ব 1 থাকি গ'ল আৰু হৈছে 1000 থাকি গ'ল তাৰ মানে 1/1000 হ'ব শুদ্ধ আনসার অনুপাত হিচাপতে সেইটো আহিব সি অপচন থকা আনসারটো হয় শুদ্ধ পাৰ্চেণ্টেজ অফ 1:4 1:4ৰ পাৰ্চেণ্টেজ কিমান হ'ব পাৰ্চেণ্টেজত যাব কাৰণে আমি 100 মাল্টিপ্লাই কৰিব লাগিব তাৰ মানে 100 কেবা যাব 25 বা যাব 25 শতাংশ হ'ব শুদ্ধ আনসার 25% 25% সি অপচন থকা আনসারটো হ'ব শুদ্ধ আনসার আপোনালোকে কৰি চাব পাৰ্চেণ্টেজ 2:5ৰ পাৰ্চেণ্টেজ কিমান হ'ব শুদ্ধ অপচন চাৰিটাৰ ভিতৰত এটা বাছনি কৰি পেলাই জনাব 50% অফ ষ্টুডেণ্টছ আৰ গুড এট চায়েন্স আউট অফ 20 ষ্টুডেণ্ট ঠিক আছে কৈছে যে 20 ছাত্ৰ ছাত্ৰীৰ ভিতৰত 50% ভাল ষ্টুডেণ্ট আছে ছায়েন্সত তাৰমানে 50% টোটেল কেইজন ষ্টুডেণ্ট 20 50% যদি হয় ভাল তেতিয়াহ'লে কেইজন হ'ব 20 10 হ'ব এইটোৱে কয় হিচাপ মানে দেন দ্য নাম্বাৰ অফ ষ্টুডেণ্ট গুড এট ছায়েন্স ইজ 10 এইটোৱে হিচাপ বিশেষ নাই একো এ অপশ্যন থকা আনসারটো হ'ব শুদ্ধ দ্য প্ৰাইচ অফ এ মটৰচাইকেল ৱাজ আৰ এছ 34,000 লাষ্ট ইয়াৰ ইট হেজ ইনক্ৰিজ বাই 20% দিছ ইয়াৰ দ্য প্ৰাইচ অফ মটৰচাইকেল নাও ইজ হোৱাট যোৱা বছৰ 34,000 টকা মটৰচাইকেলখন যোৱা বছৰ দাম আছিলে 34,000 টকা দেই তো 34,000 টকাটো লিখিলোঁ এতিয়া 20% বাঢ়ি গ'ল এতিয়া 20% বাঢ়ি গ'ল কোনটো টকাৰ ওপৰত বাঢ়িব 34,000 টকাৰ ওপৰতে যদি 20% বাঢ়ি যায় 20% মানে 100 টকাত 20 টকা হিচাপে 20% মানে 20/100 লিখিব লাগে এই হৈছে 00 কাটক আৰু এটা 0 কাটা যাব তাৰমানে যিমানখিনি কেলকুলেশ্যন কৰি পায় সেইটোৱে হ'ব বৰ্তমানৰ তাৰ দাম তাৰমানে 2×2×2 অৰ্থাৎ দুটা জিৰো আহিবই 2×4=8 হৈ যাব 2×3=6 হৈ যাব টোটেল কৰি চাওঁ এইটো হ'ল 000 আৰু এটা 0808 তাৰপিছত 6×6=0 এইটো হ'ল 4 মানে কি 40,800 ৰুপিজ হ'ব তাৰ বৰ্তমান দাম 40,800 ৰুপিজ হিচাপত চি অপশ্যনটো হ'ব শুদ্ধ আনসাৰ আছে এন আইটেম মাৰ্ক এট আৰ এছ 840 ৰুপিজ ইজ চ'ল ফৰ আৰ এছ 714 ৰুপিজ দ্য ডিছকাউণ্ট পাৰ্চেণ্টেজ হোৱাট এটা 840 টকাৰ দাম লিখা আছে এটা বস্তুত কিন্তু 714 টকাতে বিক্ৰী কৰি দিলে তেতিয়াহ'লে কিমান আপোনাৰ ডিছকাউণ্ট দিলে কিমান কমাই দিলে 840 টকাৰ পৰা 714 টকা বিক্ৰী দিওঁ কিমান টকা কমাই দিলে গম পাই যাম 10 পৰা 4 গ'লে 6 থাকিব 3 পৰা 1 গ'লে 2 থাকিব 8 পৰা 7 গ'লে 1 থাকিব ঠিক আছে 126 টকা কমালে 126 টকা পাৰ্চেণ্টেজ হিচাপত দিব লাগিব ঠিক আছে সদায় মূল দামটোৰ ওপৰত হিচাপ হয় সদায় অৰ্থাৎ 840 টকা এই হিচাপে 840 টকা মই লিখিলোঁ মূল দামটো আৰু পাৰ্চেণ্টেজ চলাব লাগে গতিকে 100 মাল্টিপ্লাই কৰি দিলে শুদ্ধ হিচাপত আহি যাব ওপৰে তলৈ 00 কাটিলোঁ এতিয়া আৰু চাওঁ 2 কাটা যাব 2 যাব ইয়াক 5 বা 2 যাব ইয়াক 32×42×42 বা ঠিক আছে 2 কাটিছোঁ হৈছে এনেকুৱা ক্ষেত্ৰত 42 থাকিলে তলত আৰু ইফালে থাকিলে 126 আৰু লগতে 5 42 126ক যাব 3 বাৰ ডাইৰেক্ট 3 বাৰ যাব এইটোৱে এইটোক কেইবা গ'ল 3 বাৰ 3 লগত 5 পূৰণ কৰি দিয়ক অৰ্থাৎ 15% এটা ডিছকাউণ্ট পালে ঠিক আছে 15% ডিছকাউণ্ট হিচাপত বি অপশ্যন থকা আনসারটো হ'ব শুদ্ধ আনসার আপোনালোকে কৰিব পাৰিব যদিহে ইচ্ছা কৰে বাৰু মই কৈ দিম এ পাৰ্চন গট এ 10% ইনক্ৰিজ ইন হিজ চেলেৰি
If his salary was Rs 50,000 rupees, then the new salary is what? Koise ki 50,000 taka tar ki asle salary asle 50,000 taka tar salary ei bosor tar bohai dise 10 hotangkho eta boha koma khodai bohale to plus dibo komale to minus dibo thik ase 10 hotangkho tak bohai dile ei hisabe likhibo lagibo 10% mane 10/100 upor 0 tole 0 ako kati dilu thik ase jikin thaki kol calculation korok hoi jabo To Ponsas are if you go Pazar. Maneki Paspuno has a toka bottom and tar drum is about he Pabo. Tamaneki Epson talk answer to a hebo hood answer. The cost of the article was Rs 15,500 and Rs 500 was spent on its repairing. If it is sold for a profit of 15%, the selling price of the article is what? ঠিক আছে খুব ধুনিয়া কইছে কি 15500 টকাত কিনিলে রিপেয়ারিং 500 টকা খরচ হল টোটাল খরচ হেতু কিনা দাম বলি ধইল আর কিনিয়া কিনিছি যেতিয়া 15500 টকাত কিনিলে রিপেয়ারিং কইলে 500 টকা ম কিনা দামতে ধইল টোটাল পড়িলে 16000 টকা টোটাল হল কিমান টকা 16000 টকা এটা কইছে কি প্রফিট এটা আহিছে কিন্তু প্রফিট তো কিমান 15% এতিয়া উলাব লাগে সেলিং প্রাইস ঠিক আছে সেলিং প্রাইস এনে কথাটো বুঝিব সেলিং প্রাইস যদি উলিয়াব দিয়ে কেতিয়াবা ভবিষ্যতেও সদায় লাভ বা লোকসানটো উপর দিব ইয়া উপর রাখিব ঠিক আছে 15 শতাংশ লাভ হইছে তো 100 টকাত 15 টকা মানে কি 115 টকা টলর সূত্র অনুসৰি এটা 100 দিব লাগিব আৰু এখিনি কস্ট প্রাইস এটা আহিব ঠিক আছে এখিনি কি আহিব কস্ট প্রাইস মইখিনি লগতে কস্ট প্রাইসটো লিখি দিম 16000 00 কাটাই গল এই 00 কাটি দিলো এতিয়া থাকিল 115 আৰু ওপৰ থাকিলে গৈ 160 এটুক মাল্টিপ্লাই কৰক আনসার পাই যাব সেই হিচাপে মই ধৰি লৈছো 115 লগত 16 মই পূৰণ কৰিছো 0 পূৰণ নকৰো পিছৰ কৰি দিলে হৈ যাব 65301 1840 আৰু এটা 0 লগাই দিম 18400 টকা তাৰ কি হ'ব সেলিং প্ৰাইছ 18400 টকাত হে কি বিক্ৰী কৰিছিল 18400 হিচাপত সি অপচন থকা আনসারটো হ'ব শুদ্ধ তে ওয়াহিদা বট এন এয়ার কুলার ফর আরএস 3300 রুপিস ইনক্লুডিং এ ট্যাক্স অফ 10% দা প্রাইস অফ দা এয়ার কুলার বিফোর ভ্যাট ওয়াজ এডেড ইজ ওয়াহিদা 3300 দি প্লে এটা কুলার কিনিলে এয়ার কুলার কিনিলে কিন্তু লগতে 10% এটা ভ্যাট লগো আছে বা ট্যাক্স লগো আছে এই ট্যাক্স টু কারণে ক্যালকুলেশন অল অফ বেলেগ হবো 10% লগাইছে দে লগালে হে 3300 টাকা হইছিলে ঠিক আছে 10% অর কিমান হবো কথাটো এনেকে বুঝা আছে 10% মানে 100 টকা 10 টকা 100 টকাত হৈ গল গৈ কিমান 110 টকা 110 টকা 10% 10% মানে 100 টকা 10 টকা বাহি গল 10 টকা 110 টকা হল এতিয়া এইখিনি কামক মই এনেকে কৰিম অরিজিনাল প্রাইসটো উলাব লাগিব তো 10% নলগো আগৰ কিমান আছেলে হেতু হৰিছে তা মানে 110 টকাত বহা দামটো হৈছে 110 টকা 110 টকাত অরিজিনাল দাম আছেলে 100 টকা এতিয়া 3300 টকাত অরিজিনাল দাম কিমান হ'ব হেতু খুদিছে হিসাবে এটো ওয়িকিং নিয়মৰ গুছি যাব এই 100 টো মই জেনে গেছে মই তেনে গে লিখিলু এতিয়া এই তলৰটো ওপৰ লিখিম 3300 আৰু এই ওপৰটো তলৰ লিখি দিম এটো হৈ যাব এটো 0 কাটক 11:33 3 বা যাব আৰু এটা 0 এটো হল 0 100 লগত 30 পূৰণ কৰি দিলে হৈ যাব 3000 টকা অর্থাৎ আগৰ দাম পূৰ্বৰ দাম আছিল ভেট লগোৱাৰ আগতে 3000 টকা এ অপচন বি অপচন থকা আনসারটো শুদ্ধ হ'ব পাৰু জি কি নহওক বনমানে কৈ কলা আজি আমাৰ এই ভিডিঅ' পাৰ্টটো 10টা কোৱেশ্চন লগত আছিল সৰ্বভাৱে অশেষ ধন্যবাদ